হয় মেৰাপানী আদৰ্শক এক চাঞ্চলিকৰ ঘটনা বিৰাজ কৰিছে কৰ্মসূত্ৰে বেংগালুৰুলৈ যোৱা ভনকা চুটিয়া নামৰ এজন ব্যক্তিয়ে হত্যাকৰ হ'ল উৰিষ্যাত সেই সম্পৰ্কে আমি জানিম আৰু তেওঁৰ পত্নী আছে তেওঁৰ পত্নীৰ পৰা আমি ভাষ্য ল'ম আচলতে কি হৈছিলে ঘটনাটো তো কৰ্মসূত্ৰে কেতিয়া গৈছিলে উৰিষ্যালৈ আৰু কোন কোনদিনাখন ওলাই গৈছিলে কৰ্মসূত্ৰে যোৱাটো শুকুৰবাৰে হয় পল্লৱ বৰুৱা আৰু প্ৰাঞ্জল বৰুৱা আঠখেলীয়া যোৰহাট জিলাৰ আঠখেলীয়া মোক ফোনত মাৰিবলৈ লৈছে কৈছে পূজা বচা বচা কৈছে ছাৰ বচা পূজা বচা পূজা কৈছে আৰু আৰু কি কি কৈছিলে কেনেদৰে তেওঁ ৰখা হ'ল এই উৰিষ্যাত কেলৈ নামিলে কিহৰ কাৰণে নামিছিলে উৰিষ্যাত লগৰ বন্ধু আছে বুলি কৈছিলে সেই ল'ৰা দুজনে সেই দুজনৰ ঘৰত ইয়াতেই থাকি যা ৰখালে তাৰ নেক্সট দিনাখন বেংগালুৰুলৈ বুলি যোৱা বুলি কৈছিলে তাৰপৰা হয় উৰিষ্যাত তেওঁক ৰখোৱা হ'ল কাৰণ এনিশা থকাৰ কথা আছিলে আৰু বন্ধু দুজনে তেওঁক পৰিকল্পিতভাৱে হত্যা কৰাৰ যি উত্থাপন হৈছে এই ক্ষেত্ৰত তেওঁ পৰিয়ালবৰ্গ মেৰাপানী থানাত এজাহাৰ দাখিল কৰিছে আৰু স্থানীয় যিসকল ব্যক্তি আছে তেওঁলোকৰ পৰা আমি ভাষ্য গ্ৰহণ কৰিম দাদা অকণ আপোনাৰ পৰা জানি আপোনাৰ কি হয় তেওঁ ভাইটি হয়নে দাদা আছিলে ভনকা চুটিয়া মোৰ ভাইটি হয় হয় কেনেদৰে তেওঁক হত্যা কৰা হ'ল কি ফোন কৰি আপোনালোকক কি অৱগত কৰিছিলে তেওঁ ফোন কৰিছিলে যে মোক এনেকৈ এনেকৈ বচা মোক মাৰিবলৈ লৈছে কাটিবলৈ লৈছে মোক এতিয়া মাৰি পেলাব মোক সহায় কৰ তেনেকৈ বুলি কৈছিলে আৰু আপোনালোকক আৰু কোনে মাৰিছে বুলি কৈছিলে এই লগত যি দুজন গৈছিলে তেখেতলোকে মাৰিবলৈ লৈছে বুলি কৈছে উৰিষ্যাত কেলৈ নামি দিলে কি উৰিষ্যাত যি দুজন তেওঁৰ লগত গৈছিলে তেওঁলোকৰ লগৰ এজন চিনাকি বন্ধু আছিলে বোলে সেই বন্ধুজনৰ ঘৰত এৰাতি থাকি যাওঁ বুলি তেওঁক নমালে নমাই পিছদিনাখন যাবলৈ লৈছিলে পিছদিনাখন আকৌ ৰখাইছিলে বোলে তাৰ ৰখোৱাৰ ক্ষেত্ৰত সি গম পালে কিছুমান বোলে এনেকুৱা তেনেকুৱা মোক মাৰিছে তাতে ই অলপমান গম পাই মানে মানুহটো গুচি আহিবলৈ লৈছিলে পলাবলৈ লৈছিলে ঘৰলৈ তাৰপৰা সেই পলাবলৈ লওঁতে আৰু সিহঁতি ধৰি বান্ধি ঘৰলৈ আহিবলৈ আমি দেখিছোঁ যিটো ফটো পাইছোঁ ফটোত আমি দেখিছোঁ বিভিন্ন তেওঁৰ দাগ চিং আছে গা দাৰে ঘপিওৱা চিং আছে বিভিন্ন তেজ মূৰত দাগৰ স্পষ্ট ছবি আছে কি আপোনালোকে কি দেখিলে তেওঁ কৈছিলে যে ফোন কৰোঁতে কৈছিলে মোৰ চকু কাঢ়িবলৈ এতিয়া কিডনিক কাঢ়িব এতিয়া আমাৰ মতেতো তেনেকৈ চাগে চকু আমি এতিয়া ফটো মতে ভালকৈ চকু আছেনে নাই গম পোৱা নাই চকুকেইটা মুঠ খাই আছে হয়তো কাঢ়ি ল'লে যদিও নাজানো বা ফুটুৱাই দিছে যদিও নাজানো হয় এক বৃহৎ চক্ৰ কাৰণ এই হিউমেন ট্ৰেফিকিঙৰ দ্বাৰা যি মানৱ সৰবৰাহকাৰী চক্ৰ কবলত পৰিছিলে নেকি ভনকা চুটিয়া অসমৰ বিভিন্ন লোক বহিৰাজ্যলৈ গৈ পিনি বিক্ৰী কিডনী চকু বিক্ৰী কৰা হয় এনেদৰে এক অভিযোগ উত্থাপন কৰিছে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াক তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিবলৈ পৰিয়ালবৰ্গক অনুৰোধ জনাইছে কাৰণ ভনকা চুটিয়াক মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ অতি দৰিদ্ৰ পৰিয়ালৰ তেওঁ দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰি আছিল মাত্ৰ দুটা দুজনী ছোৱালী তেওঁ এৰি থৈ গৈছে আৰু তেওঁৰ আপোনাৰ ল'ৰা ছোৱালীবোৰ বয়স কিমান কিমান হৈছে জনাবচোন ডাঙৰজনী ছবছৰ হৈছে সৰুজনী দুবছৰ হয় মাত্ৰ তেওঁ দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰি আছিল আৰু পৰিয়ালত কোন কোন আছে আপোনাৰ মোৰ দেউতা আছে কমলা চুটিয়া মা আছে মণি চুটিয়া উপাৰ্জনকাৰী তেওঁৱে আছিলে অকল হয় একমাত্ৰ উপাৰ্জনকাৰী ভনকা চুটিয়া আছিলে কিন্তু এই মুহূৰ্তত আমি দেখুৱা সামগ্ৰী এনেদৰে গাঁওবাসী একত্ৰিত হৈছে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এনে দেখুৱাইছে গাঁওবাসী আহি উপস্থিত হৈছে ভনকা চুটিয়া ঘৰত কাৰণ এজন লোকক এনেদৰে হত্যা কৰা হ'ল পৰিকল্পিতভাৱে হত্যা কৰা হ'ল আৰু পৰিয়ালৰ লোকে উত্থাপন কৰা মতে তেওঁক চকু কিডনী বিক্ৰী কৰাৰ অভিযোগ উত্থাপন কৰিছে কাৰণ এই এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে মেৰাপানী আদৰ্শ নামৰ এই ঠাই টুকুৰাত আৰু মেৰাপানীবাসীয়ে এই দুষ্টিকাৰী দুজনক কৰায়ত্ব কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক মোৰ ভাইটি হয় তাৰ পিতেক হেৰি শুনো চেতিয়া তেওঁ কামৰ সূত্ৰে বেংগালুৰু গৈছিলে বেংগালুৰু গৈ থাকোঁতে এই উৰিষ্যাতে কিবা ঘটনা ঘটিলে বোলে লগৰ যি দুজন ল'ৰাৰ লগত গৈছিলে সেই তেখেতৰ বন্ধু আছিলে উৰিষ্যাত বন্ধু ঘৰতে ইয়াতে থাকিলে পিছে থাকি পিনে তাৰপৰা তাত কিবাকিবি গম পালে নেকি সি তাৰপৰা ঘৰলৈ ফোন কৰিছে বোলে মোক বচা কৰ দেন তাৰপৰা এই মোৰ লগৰ আৰু এজনলৈ ফোন কৰিছে কল ৰেকৰ্ডিং আছে মোক বচা মাৰিবলৈ লৈছে নাৰ্ছ আহিছে ডাক্তৰ আহিছে তাৰপৰা তেনেকৈ কৈ পিনে আৰু ফোনটো কাটি দিলে সেই লগৰকেইজনে উৰিষ্যা হেৰিয়াত পুলিচক দিওঁগৈ বুলি ক'লে ফোন কৰি পিনে পুলিচত সিহঁতি দিলেগৈ নিদিলেগৈ সিহঁতে সিহঁতে জানিব আৰু এতিয়া ইয়াৰ এইফালৰ পৰাও একো কৰিব নোৱাৰে মানুহৰ আৰ্থিক অৱস্থাও ভাল নহয় আৰু আমি আৰু ওচৰো আমি কেনেকৈ কি কৰিম গৈও পোৱা নাই এতিয়া ডেড বডিটো পৰাপক্ষত
আমাৰ অসম চৰকাৰৰ ফালৰ পৰা যদি আনি দিয়ে ইয়াত বহুত সহায় কৰা হ'ব। যোগাযোগ কৰিছেনে বন্ধুকেইজনৰ? বন্ধুকেইজনৰ লগত অথনি কথা পতা হৈছিলে, তেখেতলোকে বিচাৰিছে তেখেতৰ ৱাইফৰ আধাৰ কাৰ্ড বিচাৰিছে পোষ্টমৰ্টম কৰিবৰ কাৰণে, তাত পুলিচক লাগে বোলে, তাৰপৰা কিবা এখন লিখা বিচাৰিছে। এতিয়া আমি ক'লোঁ এইটো লিখাখনটো পটককৈ দিয়া দিব পৰা নহ'ব আৰু আধাৰ কাৰ্ডটো দি দিব পৰা নহ'ব, গতিকে হত্যা কৰা হ'ল বুলিয়ে এতিয়া হেৰি হৈছে, প্ৰমাণ ওলাইছে ফটোখনত এই ছোৱালীটো নাই আৰু মোক বচা বচাকৈ মোক মাৰিবলৈ লৈছে, কাটিবলৈ লৈছেগৈ, কেইবাবাৰো ফোন কৰিছে, কল ৰেকৰ্ডিঙো আছে আমাৰ লগত। কিদৰে হত্যা হৈছিলে সেইটো এতিয়া কিদৰে হত্যা হৈছে তেওঁক নি পিনে চাগে বিক্ৰী কৰি দিছে, কোনোবাই চকু টকুবিলাক কিডনি চিডনি কাঢ়ি লৈছে, তেনেকুৱাই তেনেকৈ বুলিয়ে ভাবিছোঁ আমি।